खोवांग विधानसभा समष्टित दिहिं नदीर केबाटाओ रिंग बान भांगी जोवार कारणे बहुत मानु बानपानीत आक्रांत होइछे। दुटा तीनिटा रिलीफ केम्प होइछे, बहुत मानु रिलीफ केम्पत अहा नाइ, घरत आछे। আজি মই গোটেইখিনি চালো আৰু মঠাউৰি ভঙা অংশটোলৈকেও মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক চক্ৰ গগৈ এতিয়া যাব। পানী কমিলে আমি ৰিংবানখিনি বনাই দিয়া, ৰাস্তা ঘাটখিনি পুনৰাই বনাই দিয়া আৰু যিখিনি মানুহৰ ঘৰ আদি ভাঙি গৈছে তেওঁলোকক সহায় কৰা, এই গোটেইবিলাক কাম আমি কৰিম। আৰু এতিয়া ৰিলিফ কেম্পত মানুহখিনিয়ে কৈছে বিশেষ অসুবিধা হোৱা নাই বুলি, তথাপিতো তেওঁলোকে এযোৰ এযোৰ কাপোৰ কানি লৈয়ে আহিছে। গতিকে মই ডিচিক কৈছোঁ যাতে তেওঁলোকক এযোৰ এযোৰ বা দুযোৰ দুযোৰ কাপোৰ কানিও দি দিয়ে। আচলতে পানী বহুদিন উঠা নাছিল কাৰণে তেনেকৈ ভবা নাছিলে যে ভাঙিব বুলি। আৰু এই বান্ধকেইটা জলসম্পদ বিভাগে বনোৱা নহয়, বিভিন্ন সময়ত DRDAৰ পৰা বনোৱা, গতিকে তাৰ স্পেচিফিকেশ্যনবিলাকো ভাল নাছিলে। এইবাৰ যিহেতু জলসম্পদ বিভাগে বনাব, গতিকে আমি অলপ ডাঙৰ দীঘল ভাল কৰি মঠাউৰিখিনি বনাই দিম। খোৱাং বিধানসভা সমষ্টিত দিহিং নদীৰ কেইবাটাও ৰিং বান ভাঙি যোৱাৰ কাৰণে বহুত মানুহ বানপানীত আক্ৰান্ত হৈছে। দুটা তিনিটা ৰিলিফ কেম্প হৈছে, বহুত মানুহ ৰিলিফ কেম্পত অহা নাই, ঘৰত আছে। আজি মই গোটেইখিনি চালো আৰু মঠাউৰি ভঙা অংশটোলৈকেও মন্ত্ৰী ৰঞ্জিত দাস আৰু বিধায়ক চক্ৰ গগৈ এতিয়া যাব। পানী কমিলে আমি ৰিংবানখিনি বনাই দিয়া, ৰাস্তা ঘাটখিনি পুনৰাই বনাই দিয়া আৰু যিখিনি মানুহৰ ঘৰ আদি ভাঙি গৈছে তেওঁলোকক সহায় কৰা, এই গোটেইবিলাক কাম আমি কৰিম। আৰু এতিয়া ৰিলিফ কেম্পত মানুহখিনিয়ে কৈছে বিশেষ অসুবিধা হোৱা নাই বুলি, তথাপিতো তেওঁলোকে এযোৰ এযোৰ কাপোৰ কানি লৈয়ে আহিছে। গতিকে মই ডিচিক কৈছোঁ যাতে তেওঁলোকক এযোৰ এযোৰ বা দুযোৰ দুযোৰ কাপোৰ কানিও দি দিয়ে। আচলতে পানী বহুদিন উঠা নাছিল কাৰণে তেনেকৈ ভবা নাছিলে যে ভাঙিব বুলি। আৰু এই বান্ধকেইটা জলসম্পদ বিভাগে বনোৱা নহয়, বিভিন্ন সময়ত DRDAৰ পৰা বনোৱা, গতিকে তাৰ স্পেচিফিকেশ্যনবিলাকো ভাল নাছিলে। এইবাৰ যিহেতু জলসম্পদ বিভাগে বনাব, গতিকে আমি অলপ ডাঙৰ দীঘল ভাল কৰি মঠাউৰিখিনি বনাই দিম।